যোৰহাটৰ পৰা গৈ মালয়েছিয়াত ভাৰতক প্ৰতিনিধিত্ব কৰিব যোৰহাটৰ এজন সন্তানে। যোৰহাটৰ পৰা গৈ ঈশান কাশ্যপ নামৰ এই যুৱকজনে আৰ্ম ৰেচলিং ৱৰ্ল্ড চেম্পিয়নশ্বিপত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিব। আমি আজি আহি উপস্থিত হৈছোঁ ঈশান কাশ্যপৰ ওচৰত। আমি পোনপ্ৰথমেই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কিদৰে আৰম্ভ হৈছিল আপোনাৰ এই যুৱ। হয়, মই আৰ্ম ৰেচলিং 2011 চনৰ পৰা খেলি আছোঁ। প্ৰথম একচুৱেলি আৰ্ম ৰেচলিংটো সৰুৰ পৰাই খেলিছোঁ। সৰুৰ পৰাই মানে স্কুলত পঢ়ি থকা দিনৰ পৰাই আমি আৰ্ম ৰেচলিং খেলিছোঁ। কিন্তু তেতিয়া নাজানো যে আৰ্ম ৰেচলিংটো এনেকুৱা এটা প্ৰপাৰ স্পৰ্ট হয়। যেতিয়া কলেজত আহিছোঁ, কলেজত দেখা পাইছোঁ যে আৰ্ম ৰেচলিংটো কিছুমান টুৰ্ণামেণ্ট থাকে, আমাৰ কলেজ যুগত খেল থাকে আৰু ডিষ্ট্ৰিক্ট লেভেলতো বহুতখিনি খেল থাকে। তেতিয়াৰ পৰা খেল খেলি খেলি গৈ আছোঁ। যিমানে খেলি গৈছোঁ সিমানে এক্সপিৰিয়েঞ্চ হৈছে, সিমানে আগবাঢ়ি গৈ আছোঁ। তেনেকৈ যাত্ৰাটো আৰম্ভ হ'ল। যাত্ৰাটো আৰম্ভ বুলি ক'লে তেনেকৈ স্কুল কলেজৰ দিনৰ পৰাই আৰম্ভ হোৱা। আৰ্ম ৰেচলিংটোতো যথেষ্ট এটা পুৰণা গেম। আজি আৰ্ম ৰেচলিংটো বহুত বছৰৰ পৰা চলি আহিছে, বহুত বছৰ আমাৰ ভাৰততে বহুতকেইখন ভাল ভাল টুৰ্ণামেণ্ট অৰ্গেনাইজ হৈছে। কিন্তু কথাটো হ'লগৈ, তাত মোৰ যদি ক'বলৈ যাওঁ প্ৰচাৰৰ ফালৰ পৰা হয়তো অলপ সীমিত আছিলে। এতিয়া যিহেতু এটা গ্ল'বেল যুগ হয় আৰু আমাৰ ছ'চিয়েল মিডিয়াত যথেষ্ট আমি যিহেতু গেমটো দেখিবলৈ যথেষ্ট জনপ্ৰিয়, আজি মানুহে আৰ্ম ৰেচলিং খেল এখন চাই যথেষ্ট ভাল পায়। আৰু ছ'চিয়েল মিডিয়াত যিহেতু গেম চেমখিনি আজিকালি বহুত বেছি পপুলাৰ হৈ গৈছে, তো মই ভাবোঁ এনেকৈ যদি গৈ থাকে আৰ্ম ৰেচলিংটো এদিন যথেষ্ট এটা পপুলাৰ স্পৰ্টত পৰিগণিত হ'ব। পিছ আগতে অলপ প্ৰচাৰৰ অভাৱ আছিলে, এতিয়া যিহেতু আপোনালোকেও আৰ্ম ৰেচলিংটো আজি কভাৰেজ কৰিছে, এনেকৈ সকলোৱে যদি আমি আৰ্ম ৰেচলিংটো প্ৰমোট কৰোঁ, আৰ্ম ৰেচলিংটো যথেষ্ট আগবাঢ়ি যাব। প্ৰথম যেতিয়া খেলিছিলোঁ তেতিয়াতো ইমান বেছি ভবা নাছিলোঁ। প্ৰথম যেতিয়া খেলিছিলোঁ তেতিয়া গৈছোঁ, গেমটো খেলিব বিচাৰিছোঁ কেনেকুৱা হয় কি হয়, তাৰপৰা বহুত খেল হাৰিছোঁ। হৰাৰ পিছত এনেকুৱা লাগে যে এইটো কেলে হাৰিলোঁ, নেক্সট কেনেকৈ ভাল খেলিম। প্ৰতিবাৰে নিজকে এটা লেভেল আপ কৰিবলৈ গৈ আছোঁ। আজি প্ৰথম যেতিয়া মই আৰ্ম ৰেচলিং খেলিছোঁ তেতিয়া মই হয়তো ভবাও নাছিলোঁ যে আজি মই আৰ্ম ৰেচলিংটো এজ এ কেৰিয়াৰ হিচাপে ইমান আগবাঢ়ি যাম বা আজি ৱৰ্ল্ড চেম্পিয়নশ্বিপ খেলিবলৈ আগবাঢ়িব পাৰিম। কিন্তু যিমানে খেলি খেলি গৈ আছোঁ সিমানে প্ৰথমতে মন যায় যে যোৰহাট ডিষ্ট্ৰিক্টৰ ভিতৰত ভালকৈ জিকিবলৈ। তাৰপিছত মন গ'ল যে যোৰহাট ডিষ্ট্ৰিক্টক ৰিপ্ৰেজেণ্ট কৰি অসমৰ কাৰণে মেডেল মাৰিবলৈ, আৰু তাৰপিছত অসমক ৰিপ্ৰেজেণ্ট কৰি ইণ্ডিয়াৰ ভিতৰত যদি এটা মই মেডেল মাৰোঁ তেতিয়া বহুত বেছি ভাল লাগিব। তেনেকৈ মই কণ্টিনিউচ বহুত বছৰ ইণ্ডিয়াত নেশ্যনেল চেম্পিয়নশ্বিপত অসমৰ হৈ অসমক ৰিপ্ৰেজেণ্ট কৰি মই গ'ল্ড মেডেল পাইছোঁ, যথেষ্ট ভাল লাগে সেইটো। তেনেকৈ এতিয়াও যদি মই ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰি যদি মই মেডেল আজি আনিব পাৰোঁ তাতো মই যথেষ্ট ভাল পাম। গতিকে পৰিকল্পনা বুলি ক'বলৈ গ'লে প্ৰথমতে নাছিলে, যিমানে খেলি খেলি গৈ আছোঁ সিমানে নেক্সট ষ্টেপ কি আছে তালৈকে আগবাঢ়ি গৈ আছোঁ। আপোনাৰ যোনটো প্ৰশ্ন হৈছে তাত মই এটা কথা ক'ব বিচাৰোঁ, যোনটো সুবিধাৰ কথা ক'বলৈ যায়। আমাৰ ভাৰতবৰ্ষত সাধাৰণতে যিকোনো এটা স্পৰ্টছত, আজি মোৰ দেখা পাইছোঁ, মই নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা ক'বলৈ গৈছোঁ, যেতিয়া কোনোবা এজনে কিবা এটা স্পৰ্টছ পাৰ্চিউ কৰিব বিচাৰে, বহুতে এইটো নাভাবে যে মই গেমটো ভাল পাওঁ, মই গেমটো খেলিব বিচাৰোঁ। বহুতে ভাবে যে এইটো গেম খেলিলে মই চাকৰি পাম নে নাপাম। আজি বহুত এনেকুৱা মানুহ মই দেখা পাইছোঁ যোনে চাইছে যে অ'কে, মই এইটো স্পৰ্টছ যদি খেলোঁ মই অইলত চাকৰি পাম, মই অসম গভৰ্ণমেণ্টত কিবা এটা চাকৰি পাম। তো মই ভাবোঁ সেই ধাৰণাটো সম্পূৰ্ণ ভুল ধাৰণা। যদি আপুনি এটা গেম সম্পূৰ্ণ ভাল পায় আপোনাৰ সেইটো আপুনি আহিব, আৰু আপুনি যেতিয়া গেমটোত আগবাঢ়ি যাব তাত আপোনাৰ চাকৰিৰ কাৰণে আপুনি চিন্তা কৰিব নালাগে। আপুনি চিন্তা কৰক যে কেনেকৈ মই দেশৰ নাম আনিব পাৰোঁ, দেশৰ কাৰণে কেনেকৈ মেডেল আনিব পাৰোঁ। আজি আমাৰ বাকী কিছুমান দেশত স্পৰ্টছৰ এটা ভাল এনভাইৰমেণ্ট আছে। আমাৰ ইণ্ডিয়াত লাহে লাহে এটা স্পৰ্টছ এনভাইৰমেণ্ট বনিছে। আপোনালোকে হয়তো নিজেও গম পায় যে যিকোনো এজন আজি সৰু অৱস্থাত কোনোবা এজনে যদি স্পৰ্টছত নিজৰ কেৰিয়াৰ পাৰ্চু কৰিব বিচাৰে, তেওঁ পেৰেণ্টছে ক'ব যে প্ৰথমতে পঢ়া শুনা ভালদৰে কৰা, তাৰপিছত কৰা। এইটো মানে যিকোনো এটা স্পৰ্টছ, অকল আৰ্ম ৰেচলিং বুলিয়ে কোৱা নাই, যিকোনো এটা স্পৰ্টছ খেলিব যাওঁতে এটা পিছহুহুকী যাব লগা হয়। গতিকে মই এইটো কওঁ যে এইটো অকল তেওঁলোকৰ গাটো দুখ নাই, এইটো আমাৰ এটা এনভাইৰনমেণ্টত আমি আগবাঢ়ি যোৱা হয়। গতিকে মই এইটো বিচাৰোঁ যাতে যিকোনো এটা স্পৰ্টছ আপুনি যদি আঁকোৱালি লয়, গেমটো ভালদৰে আঁকোৱালি ল'ব। যদি গেমটো ভাল হয়, আপুনি যদি ভালদৰে খেলে, আপুনি এদিন নহয় এদিন ছাকচেছ পাবই। তাৰ আপোনাৰ গ'ল এইটো হ'ব নালাগিব যে মই এইটো গেম খেলি মই চাকৰি ল'ম। আপোনাৰ গ'ল হ'ব লাগিব যে এইটো গেম খেলি মই কেনেকৈ ভাৰতৰ কাৰণে মই মেডেল আনিব পাৰোঁ। আজি সেই মেণ্টেলিটি যদি সকলোৱে লয়, আজি গভৰ্ণমেণ্টৰ ফালৰ পৰা যদি সেইটো ছাপৰ্ট আহে, ইণ্ডিয়াত যথেষ্ট, আজি ইণ্ডিয়া এখন যথেষ্ট ডাঙৰ কাণ্ট্ৰি। গতিকে কিন্তু চাবলৈ গ'লে আমাৰ অলিম্পিকতে হওক, অলিম্পিক গেমছতে হওক বা এছিয়ান গেমছতে হওক, মানে এজ কম্পেয়াৰ্ড টু আমাৰ যিটো পপুলেশ্যন আছে সিমানটো মেডেল নাহে।
কারণ কি আমি স্পোর্টসক সিমানটো লেভেলত প্রাধান্য নিদিও। যদি আপুনি বিচাৰে যে স্পোর্টসক সেইটো লেভেলত প্রাধান্য দিব লাগে, তেতিয়া আপোনাৰ অটোমেটিকেলি আহিব। কিন্তু আপোনাৰ আৰম্ভণিৰ পৰা এটা মোটিভ হ'ব লাগিব যে মই দেশৰ কাৰণে এটা সুনাম কঢ়িয়াই আনিম। মই সেইটোৱে বিচাৰোঁ যাতে সকলোৱে স্পোর্টস এটা আঁকোৱালি যেতিয়া ল'ব, তেওঁ সেই চিন্তা ধাৰণাটোক ৰাখক। আপুনি যদি ভাবে যে আপোনাৰ গ'লটো হৈ যায়গৈ যে মই চৰকাৰী চাকৰি নল'ম, আপুনি তাতে সীমাবদ্ধ থাকিব। আপোনাৰ যদি গ'ল হয় যে মই ভাৰতৰ কাৰণে এটা মেডেল আনিম বা ভাৰতক মই পতাকা আগবঢ়াই দিম, তেতিয়া আপুনি ছাকচেছ পাব। যিকোনো ধৰণৰ আপুনি মানিটেৰী ছাকচেছ হওক বা যেনেকুৱা ধৰণৰ ছাকচেছ হয়, আপুনি তাত মানে নিশ্চয়কৈ পাব। সৰুৰে পৰা বন্ধুবৰ্গৰ সৈতে আচলতে পাঞ্জা খেলি এতিয়া বৰ্তমান ভাৰতক প্ৰতিনিধিত্ব কৰিবলৈ তেওঁ গৈ আছে মালয়েছিয়ালৈ, আৰু আমিও তেওঁক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে এইটো আশা কৰিছোঁ যাতে তেওঁ জয়ী হওক আৰু ভাৰত তথা অসম লগতে যোৰহাটলৈও তেওঁ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হওক। লগতে তেওঁ আমাৰ আগত যি বিষয়ে ক'লে যে আৰ্ম ৰেচলিংটো প্ৰতিষ্ঠা হোৱাৰ কথা, সেই ক্ষেত্ৰতো তেওঁ যথেষ্ট আচলতে কষ্ট কৰিছে বহুদিনীয়া তেওঁৰ এই প্ৰচেষ্টা, সেই ক্ষেত্ৰতো যাতে তেওঁ সফল হওক এয়াই আমাৰ কামনা। ধন্যবাদ।